সেই মেডেড ৰেচাম পিপল যিসকলে টেট অলৰেডি দি উঠিছে, মানে টেট পাছ কৰি উঠিছে, সেয়া অসম টেটেই হওক বা চি টেটেই হওক, যিকোনো টেট পাছ কৰি উঠিছে তেওঁলোকৰ বাবে এটা ডাঙৰ খবৰ, আৰু যিসকলে ভৱিষ্যতে টেট দিম বুলি ভাবি আছিল তেওঁলোকৰ বাবেও এটা ডাঙৰ খবৰ। আগতে আপোনালোকে নিশ্চয় জানে, যদি টেট দিছিল টেটৰ চাৰ্টিফিকেটখনৰ ভেলিডিটি আছিল 7 ইয়াৰ্ছ, 7 বছৰ পিছত সেই টেটৰ ভেলিডিটি শেষ হৈ যায়, তাৰপিছত আকৌ নতুনকৈ টেট দিব লাগে। এতিয়া কেইদিনমান আগত, কেইমাহমান আগত এটা নিউজ ওলাইছিল যে টেটৰ ভেলিডিটি হয়তো নোহোৱা কৰিব, আৰু আজি ইয়াৰ ওপৰত নিউজ আহিল। এয়া আমাৰ কেন্দ্ৰীয় এডুকেশ্যন মিনিষ্টাৰ, তেখেতে এটা টুইট কৰিলে আজি, ভেলিডিটি পিৰিয়ড অফ টিচাৰ্ছ এলিজিবিলিটি টেষ্ট, মানে টেট কোৱালিফাইং চাৰ্টিফিকেট হেজ বিন এক্সটেণ্ডেড ফ্ৰম 7 ইয়াৰ্ছ টু লাইফ টাইম। মানে এতিয়াৰ পৰা আপোনাৰ লাইফ টাইমলৈকে গোটেই জীৱনৰ বাবে টেটৰ চাৰ্টিফিকেট যিখন আছিল সেইখন ভেলিড হৈ যাব। যদি আজি আপুনি টেট দিয়ে অহাকালি পাছ কৰে, তেতিয়াহ'লে আপুনি আকৌ এবাৰ নতুনকৈ টেটত বহিব নালাগে। গোটেই বছৰটোৰ কাৰণে সেইখন চাৰ্টিফিকেটেৰে আপুনি, গোটেই জীৱনটোৰ কাৰণে একচুৱেলি সেইখন চাৰ্টিফিকেটেৰে আপুনি এপ্লাই কৰি থাকিব পাৰিব, এপ্লাই কৰি থাকিব পাৰিব, চাকৰি ল'ব পাৰিব। এতিয়া এই ঘটনাটো, এই বস্তু কামটো কেতিয়াৰ পৰা এক্টিভ হ'ব, কেতিয়াৰ পৰা আপোনাক এই ভেলিডিটি এক্সটেণ্ড কৰা হ'ব, চাওক, যিসকলে 2011 চনত টেট দিছিল, 2011 চনত টেট দিয়াৰ পিছত তেওঁলোকৰ 7 বছৰ ভেলিডিটি শেষ হৈ গ'ল। এতিয়া সেই 2011 চনত টেট দিয়া মানুহখিনিৰ পৰা এই নতুন নিয়মটো প্ৰযোজ্য হ'ব। ইয়াত লিখা আছে যে এলিজিবিলিটি অফ টেট কোৱালিফাইং চাৰ্টিফিকেট ফ্ৰম 7 ইয়াৰ্ছ টু লাইফ টাইম উইথ ৰেট্ৰস্পেক্টিভ এফেক্ট ফ্ৰম 2011, মানে 2011ত যিমানে টেট দিছিল, 2011ত যিমানে টেট পাছ কৰিছিল, তেওঁলোকৰ সেই চাৰ্টিফিকেটৰ পৰা আৰু ভৱিষ্যতে যিমান চাৰ্টিফিকেট আছে সকলো লাইফ টাইম ভেলিড হৈ যাব। আৰু ইয়াৰ বাবে কি কৰিব, এতিয়া চাগে আপোনাৰ যিখন চাৰ্টিফিকেট আছে তাততো 7 বছৰৰ ভেলিডিটি লিখা আছে, তো তাৰ বাবে এটা ব্যৱস্থা ল'বৰ কাৰণে কোৱা হৈছে, সেইটো হ'ল এই যিখিনি চাৰ্টিফিকেট, এই চাৰ্টিফিকেটখিনি নতুনকৈ দিয়া হ'ব পাৰে। যিবোৰ ষ্টেট গভৰ্মেণ্ট আছে, যিবোৰ ইউনিয়ন টেৰিটৰী আছে, সকলোকে নেচেচাৰী একশ্যন ল'বৰ বাবে কৈছে টু ৰিভেলিডেট, নতুনকৈ ভেলিডিটি বঢ়াই দিয়া বা ইছ্যু ফ্ৰেছ টেট চাৰ্টিফিকেট বা নতুনকৈ এখন টেট চাৰ্টিফিকেট দিবৰ বাবে যিসকলে হুজ কেণ্ডিডেট পিৰিয়ড অফ 7 ইয়াৰ্ছ হেজ অলৰেডি ইলেপছড, মানে যাৰ অলৰেডি 7 বছৰ শেষ হৈ গৈছিল, তেখেতসকলৰ বাবে নতুন চাৰ্টিফিকেট ইছ্যু কৰিবৰ বাবে কৈছে। আৰু নতুনকৈ যিমানসকলে টেট দিব তেওঁলোকৰ বাবেতো নতুন চাৰ্টিফিকেটেই ইছ্যু হ'ব, সেইটোত আকৌ প্ৰব্লেম নাই। আৰু ইয়াত এইটো কথা কৈছে যে 11 ফেব্ৰুৱাৰী 2011ত এটা NCT গাইডলাইন উলিয়াইছিল যে টেট পাছ কৰিব লাগিব আৰু 7 বছৰ ভেলিডিটি থাকিব, সেইটো ইয়াতে সমাপ্ত হ'ল, টেট পাছ কৰিব লাগিব, ঠিক আছে, কিন্তু যিটো 7 বছৰৰ ভেলিডিটি এতিয়া সেইটো হৈ গ'ল আপোনাৰ লাইফ টাইম ভেলিডিটি। যদি আপুনি এবাৰ ভালকৈ, পুৰা বহুত ভালকৈ মাৰ্কছ লৈ পেলাই পাছ কৰি থৈ দিয়ে, তেতিয়াহ'লে আপুনি গোটেই জীৱনটোৰ ভিতৰত কোনোবা দিনা নহয় কোনোবা দিনা এটা চাকৰি পাবৰ বাবে অলপমান হ'লেও আপুনি সেই যুঁজখনত যাব পাৰিব। এনেকুৱা নহয় যে 7 বছৰ পিছত আপুনি আকৌ এতিয়া নতুনকৈ টেটত বহিব লাগিব, আকৌ নতুনকৈ পঢ়িব লাগিব, আৰু তেনেকুৱা নাথাকে। তো কংগ্ৰেচুলেশ্যন, যদি কাৰোবাৰ টিচিং লাইনত আহিব ইচ্ছা আছে দিয়ক, ভালকৈ টেট দিয়ক। এইখিনিয়ে আছিল সৰু নিউজ, আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব, সকলোকে শ্বেয়াৰ কৰিব, য'তে পায় তাতে শ্বেয়াৰ কৰিব আৰু সকলোকে জনাই দিব। থেংক ইউ।